बढ़िया सहज उपकोड़ी से। ये येलो डायमंड रिंग्स के साथ चिपकू टॉयज फ्री, टेस्ट भी बढ़िया, चिपकू टॉयज भी। अमूल द टेस्ट ऑफ इंडिया। राइट ने ले राइट मुसुका खुआ की कोरी से खिया किक एक्टिंग ओ हेरी न होय मय हे गुटर मीटिंग ले होय तो जाबो पारु कुनु न थकार खुजुगते हरक माति आनिबो ड्रेसिंग अते सिक्सर पैकेट दुटा आसे माल तो खाइ दिबो ए की गथा खुआ अकोनो विश्वास नाय ने के मोर उपर ए विश्वास करी की होसे देखिसु ए डेंगू पा उठिसु काली पुरै हेतु मन होय मय एतु खाम ने के हेतु ने खाय गाखी हे खाय अपुनी মই কিন্তু কেকেটাৰ লগত লাগি যাম। এ হৰক কাজিয়া পেচাল কৰিব নালাগে ও। কিয় নালাগিম হে? মই দানিবলৈ দিছে তেখেতে, মই বেছিকৈ খাইছে তেখেতে, মণিপুৰ আগত দেখোন মোৰহে ইজ্জত উৰালে। উৰাইছে গম পাইছো, কিন্তু হাঙ্গামা কৰিব নালাগে বছৰটো। সেই গবলৈ মাজতনো কেইটা দিন আছো, এতিয়া আৰু এইবিলাক নকৰিম হে। খালি আপুনি মোক সহায় কৰিব লাগিব, কৰিমেই। সিদিনাখনি আপুনি মোক মাল আনিবলৈ দিছিল নে নাই? দিছিলো নে? দিছিলো নে? নহয় দিছিল। আচ্ছা দিনতে মাল খোৱা প্লেনিংটো কাৰ আছিল? কাৰ আছিল? আপোনাৰ। আচ্ছা ধৰি লৈছো। ধৰা ধৰি নহয়, আপুনিয়ে কৰিছিল প্লেনটো। কথাটো ক, মোতকে মাল বেছিও খাইছে আপুনি, লাষ্টত এটা পেগ মোৰ পৰাও খাইছে। বুজিছো দে, তোক এই 50 টকা এটা দিবলৈ আছে। পইচাৰ কথা নহয়, আপুনি নিজে ধোৱাত লুকি পাত হৈ মণিপুৰ আগত মোক বদনাম কৰালে। কি বদনাম কৰালো মোক? নাই মাল খোৱা কথাটো কিয় কৈ দিলে? আৰে ৰাউণ্ড কিক এটা মাৰিম, চিটিকি পৰিবি। নাই নাই কৈছে আপুনি, মোক আকৌ শুনালোকে কৈছে। কণী পাৰিছ নাই? পাৰিব পাৰিব কে ওয়েচ, অলপমান ধৈৰ্য ধৰা, পাৰিব বুইছা? ক'ব কৈছা, আপুনি কণী এটা পোৱাই দিছো। মই কেনেকে কণী পৰাম? কেকিচাৰ কথাটো বেলেগ, কেকিচাৰ হৈছে মুৰ্গী প্ৰসূতি বিভাগৰ ডক্টৰ, আৰু মই হৈছো কম্পাউণ্ডাৰ। ও আচ্ছা, আপুনি মানে কেকিচাৰ দিছে মনেল কণী পোৱা দিব নোৱাৰিছে? মনেল কণী? এই যে মাকো বাচিছে, কণীও বাচিছে। নৰ্মেল কণী? হ'ল বাৰু, বাচনে প্ৰথমবাৰ নৰ্মেল কণী পাৰিছেতো, পিছৰবাৰ নৰ্মেল কণীয়ে পাৰিব লাগে। ফুটফুটাই আছে কি? চৰ্দি লাগিছে। অ' কে সেইটো? তুমি সাউতকে কাপোৰ এখন লৈ আহাচোন, এই ঠাণ্ডা কাৰণে হৈছে, কিছু গম পালা? তেতিয়া কণী পাৰিছে। অঁ তুমি কাপোৰ আনা যোৱা। আনিলা, তুমি এটা কাম কৰাচোন, এই মুৰ্গীটো সাউতকৈ দাঙি দিয়া, মই কাপোৰখন দি দিওঁ, তাৰপিছত কি হয় দেখা যাব দেই। আপুনি মণি মোৰ কথা দহ খানিকে লগাইছে, তাৰপিছত আকৌ হৰক ওলোটাই লগাইছে যে মদ খোৱাৰ কথা মণিক মইহে লগাইছো, এইটো আপোনাৰ চৰিত্ৰ? ভুল বুজিছো যোৱাই, তুমি ভুল বুজিছো, সৰু হব লাগিছিল আপুনি, নেনু মই চিঙি দিলো। কি হৈছে খেয়া? হা কি হৈছে? এয়া চোৱাইচোন, হৈছে কি মানে? এয়া চোৱাচোন, আমি জোৰ কৰি কৰি মাংস অকণ খুৱাব নোৱাৰো, অফিচত মাংস খাই টুটুলা চোৱা, বৰ টুকুলাৰ নিচিনা ওলমি গৈছে। মই যাম বোলো, তুমি আহি থাকা। মানুহটো মৰমো লাগে, মুখখন গোলকে কি চাই আছা? চাইছো জীৱনৰ বাকী কাল চোৱা, আপোনাৰ লগত মই থাকিব পাৰিম নে নোৱাৰিম। পাৰিব ন? আলু 1 কিলো, আচ্ছা পিঁয়াজ 1/2 কিলো হ'লেও হ'ব, আচ্ছা
মিঠাতেল এক লিটাৰ হেই এবলা মিঠাতেল চেল মই দিব নহয় সেইখন চাহৰ দোকানহে আছে এই তোৰ দোকানৰ কথা কোৱা নাই আমাৰ খানা হিচাপ তো কৰি আছো ও আচ্ছা তহঁতে খানা খাইছ অ থাৰ্টি ফাইভ থাৰ্টি ফাইভ অ কম তহঁতৰ লিখা পা মই নামটো কাটি দিছো কিয় তহঁতৰ লগত খানা খাব নোৱাৰিছো কিয় মোৰ মানে অকণ ষ্টেণ্ডাৰ্ডটো বাঢ়িছে আৰু কি ষ্টেণ্ডাৰী ল'ৰাটো তই বিশ্বাস নকৰি নকৰো তো যেতিয়া গৰম পানী সিজাই দিছো সোণটো আৰু মালটো যেতিয়া চেপা চেপাত হৈ গৈছে তাৰপিছতে মোক গম পাই গৰম পানীত সোণটো সিজাই দিবি তই এনেকৈ বুজি নাপাইছ সিজোৱা সময়ত তোৰ মাটি দিম আহি যাবি চাহ দিগদাৰ কৰি নাথাকিবিচোন তই খা খাবি নাখা নাই ডিষ্টাৰ্ব কৰি থাকে চাহ এইপিনে মুৰ্গীয়ে কণী পাৰিছে এইপিনে মোৰ ষ্টেণ্ডাৰ্ড বাঢ়িছে ঠিক আছে ধেমালি কৰিছো জাষ্ট জকিং উঠা খানালৈ যাওঁ উঠা একো নহয় উঠা একো নহয় কি কৰি আছ চাহ একো কোৱা বাইক পালিতো চাইকেল পাত্তাই দিয়া নাই হা কোনোবা এদিনাখন মুখত কপালি উঠাই দিম বাৰু তই আৰু এটা কণী দেখুৱালি গুটুটোকে কানি কুটি ইয়ালি জিয়ালি তাক আৰু পাগল কৰিম ৰ এই বেয়া হ'ব নেকি এইকেইটা কথাটো সিহঁতক মই থাৰ্টি ফাৰ্ষ্ট খানা খাবলৈ দিওঁ নে চাবি আপুনি কি কৰিব বিচাৰিছে ভালকৈ কওকচোন চব কৰি আছো তই খালি মোক এটা কথা কওঁ তই কণীত ৰং কৰি নিলে তই লৈ আনজা অ'কে অঁ যা ডিঙিটো দাঙি দিয়াচোন দাঙি দিয়া এই ইমান টেটো চেপাকে নালাগে ঢিলা কৰি দিয়ক চাওঁ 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 মই জোক লৈ আছো এতিয়া হৈছে ঠিক আছে চাওঁ তোমাৰ ডিঙিত বহুত সোণ খাব দোষী তেনেকুৱা কথা যদি নিদিলেও হ'ব দে আগতে একো নাছিল নহয় তোৰ তেতিয়া আকৌ মইহে দোষী আছিলো এতিয়া সোণ পাইছতো মোৰ ডিঙি ডাঙৰ হৈ গ'ল অধিমান কৈছে নহমানে মোৰ চবেই মই নাই নাই তোৰ জেগাত যদি আজি মোৰ বেলেগ দোষী হ'লহেঁতেন নহয় এডাল পেটি দেখিছ সোণৰ কৰি দিলেহেঁতেন এতিয়ালৈকে মইও দিছো মোক এইটো কণী পাৰিবলৈ দিয়া মোৰ বহুত সোণ আছে মোক খাওঁতা নাই দোষী হ'ব বাৰু দে মই বাৰু কাক দিছো কাক ধৰিছো নাই নাই হ'ব দে চবকেতো দিব লাগিছে এটা পুলিচ মুখা হৈ গৈছে আমাৰ মনে বোৱা আছে আৰু হেৰি পুলিচ চবৰে হ'ল নহয় হৈ গৈছে চাহ মই ইয়াতে চবৰে নামবিলাক ভৰাই দিছোঁ কাক কাক কি দিবি মাজতে তিনি নম্বৰটো খালি ৰাখিছোঁ কাৰোবাৰ নাম মনতো পৰিব পাৰেতো আহোঁ দে আপুনি ক'লৈ যায় চাহ যাওঁ দে খালী জেগাটো দেখি থাকিলে বেয়াহে লাগিব কথা মই আপোনাৰ কথা ভাবি আছোঁ চাহ চাম আপুনি এইকেইটা আঙুলি খালী হৈ আছে আচ্ছা আপোনাৰ কেইটা আঙুলি আছে মই এতিয়া হিচাপ দিয়ক পাঁচটা আছে এনেই কিন্তু গাঁঠি তিনিটাকে ছটা ধৰক এইফালেও দুটা আছিল এনেই এইটো মই কেছ পইচাহে দিছোঁ চাহ আজি মুৰ্গীৰ পাছফাল তোৰ কপাল যেনেকৈ মানুহে পাঞ্জাৱত স্বৰ্ণ মন্দিৰ চাবলৈ যায় তেনেকৈ এইখন চাহ দোকান চাবলৈ আহিব তাৰ কেইদিনমান পাছত চাই থাক না ডেইলি এটাকে সাতটা কণী পাৰিব সপ্তাহত কাপটো সোণৰ প্লেটখন সোণৰ চামুচখন সোণৰ চেনী সোণৰ চাহপাত সোণৰ পাঁচ টকা দি কাষ্টমাৰে সোণৰ চাহ খাই যাব সেই ল'ৰাটো চকুৰ আগত বনি গৈছে দে হিচাপ বৰাবৰ খালি এটা হিচাপ মোৰ ওলোৱা নাই অ' ছটা কণী বাৰু মিলি গৈছে বাকী এটা এইটো আমাৰ এছ আই ছাৰৰ কাৰণে হয়নে হয়নে আপোনালোকে মোক এনেই সন্দেহ কৰিছে চাহ এ তেলিয়া ইচ্ছা কৰি ল'ব মোৰ ডিগ্ৰী ডাঙৰ হৈ গ'ল কিন্তু ছাৰক এটা কণী সেইটো মই এক্সট্ৰাকে ৰাখিছো চাহ কাৰ কাৰণে মুকুতা দা সেইটো ক'ব নোৱাৰিছো কমল হৰ কাৰ কাৰণে ক খাইতাছি বাইদেউ কমলাও এনে ঠিকে আছে না বাকী ঠিকে জালু পিঁয়াজৰ হিচাপটো অলপ খেলি মেলি আছে ৰান্ধনি এজনক সুধিব লাগে ৰান্ধনি কিয় মাতিব লাগে মই নাজানো নেকি কিবা তই জানা কিন্তু এটা কাম কৰো এইখন লৈ গৈ ঘৰৰ লগত আলোচনা কৰিব লাগিব ঘৰক ফোন এটা কওঁ অঁ ছাৰ কি কৰি আছা নাই এনেই কথা পাতি আছিলোঁ ছাৰ ভিতৰত কাম নাই আছে ছাৰ মই যাওঁৱেই হেৰি ছাৰ মই ডিউটিলৈকে আহিছিলোঁ
কমলে মাতিছিল যাও চোৱা। হ'ব তুমি হাঁহি থাকিব নালাগে, গোটৰ কাম আছে যোৱা। অ'কে ছাৰ। মোহন, মানুহৰ জীৱন সদায় একেই নাথাকে। আজি ভাল, কালিলে মুৰ্গীটোলৈ চাই থাকিব নালাগে, মোলৈ চা। আজি ভাল কালিলে বেয়া, কোন মুহূৰ্তত কি হৈ যায় তোক ক'ব নোৱাৰিছোঁ। আজি তোৰ কৃপাত, মুৰ্গীটোৰ কণীৰ কৃপাত আমাৰ পৰিয়ালবোৰ চলি থকা নাই জানো। ইমান পাইছে কৈ দিছোঁ আৰু চা। ভগৱানে নকৰক, কালিলে পৰহিলে যদি মুৰ্গীটোৰ কিবা হৈ যায়, একেলগে দুইটাকে পুতি থ'ব নালাগিব জানো। ইটো কোন চা? লগত তোক, সহ্য কৰিব পাৰিবি? এক ছেকেণ্ড, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা, ছটা ফুল থাকিলে এইটো ছমহীয়া। ডেৰ কেজিমান ওলাব, তই শৰ্মাদাৰ দোকানত গৈ আলু পিঁয়াজ আদা নহৰু আনিবি, কেপচিকামৰ লগত চুবাৰ। জননী, জননী সুৰক্ষাটো হৈছে মেইন, তাৰ কাৰণে ইমিডিয়েট মুৰ্গীটো ইনচিয়'ৰ কৰিব লাগিব। ইনচিয়'ৰ নহয়, ইনচিয়'ৰ মানে কিবা কাৰণত যদি ভগৱানে নকৰক মুৰ্গীটো ঢুকাই থাকে, তেতিয়া মুৰ্গী সোণৰ কণী টোটেল মিলাই কিমান পাব বাই লওঁ? আৰু হেৰি কৰিব পাৰ, তই আৰু এটা কাম কৰিব পাৰ, এতিয়াৰ পৰা যিকেইটা কণী পাৰিব সেইকেইটা বাৰ্থ চাৰ্টিফিকেট উলিয়াই ল'বি। বাইলো তই ইমিডিয়েট এটা কাম কৰ, আমাৰ খানাপাৰা পশু চিকিৎসালয়ত। এতিয়া বুধিবলৈ পাওঁ তোক। ব'লক, একো নহয় ব'লক। নাযাওঁ নেকি? হে, একো নহয়, ছাৰে গালি পাৰিব। কিয় গালি পাৰিব? আমি চুঙা টকাই গালি পাৰিবলৈ বাজে এৰে বনাম, আমি ইয়াতো হ'ব নোৱাৰি। হে, ফুটুৱা কথা কয় হে, আপুনি কৃষ্ণক চিন্তি থানাত ভালকৈ বহি পেলাই বনাম। চবে যদি গম পাই যায়। মনে মনেহে বনাম, কৰিডৰত বহি বনাম ব'লক। ছাৰ যে গালি দিয়ে কিবা হয়, আপুনি বাচ্চা নেকি? এনি টাইম যে ভয় ভয় কৰি থাকে, অলপ এটিটিউডটো ৰাখক। আৰু কিবা এটা ভয় লাগে অ। এই এইডাল ভয় হ'লে কিন্তু লাইফত বিয়া পাতিবলৈ ছোৱালী নাপায়। কিয়? ছোৱালীয়ে ভয়াটো মানুহ বেয়া পায়। আপোনালৈ বিয়া হৈ পেলাই কি চিকিউৰ ফিল কৰিব? চিকিউৰিটি গাৰ্ডৰ ঘৈণীয়েকে চিকিউৰিটি নাপালে কাৰ পোৱা পাব? লিখি দিম, মই লিখি দিম, কোবা কোবনি পাছদিনাখন যদি ছোৱালী মাকৰ ঘৰলৈ গুচি নাযায় মোক কাণ কাটিব। হয় নেকি? ব'ল ছোৱালী ঘৰলৈ, থানালৈ। এয়াহে পুৰুষ, আহক। ছোৱালী নিদিব? হয়। ছাৰ, 31 ডিচেম্বৰত খানা এটা আয়োজন কৰো নেকি? মইও ভাবিছো, কিন্তু কমলে এটা ভাল কথা ক'লেহে। কি কথা ছাৰ? সি কৈছে খানাত ব্যস্ত থকাতকৈ সেইদিনা ৰাতি আমি পেট্ৰলিং দিওঁ। ক'ত কি হয় কি ঠিক, কথাটো কিন্তু মিছা নহয়। এইটো দেখোন খানাহে আয়োজন কৰি আছে আয়োজন কৰি তুমি মোহনৰ দোকানত খানা আয়োজন কৰি থাকা নাই হয়নে কমল? মানে ছাৰ, ফাঁকি বাজি একদম ৰাইট ছাৰ, আমাৰ নোকোৱা নেমেলাকে মনে মনে খানা আয়োজন কৰি আছে। বহুত বুজাব লাগে, কেলে কৈছো, কিয় কৈছো, এবাৰ ভাবি চোৱা। কৃষ্ণক চিন্তি আই বেহায়া, তোৰ কি অৰ্থ আমি বুজিব লাগে হা? আমাৰ ফ্ৰেণ্ড তোৰ বস্তু খেমনে এখে হৈব? আমি মানে তাৰ গাৰ্লফ্ৰেণ্ড। হলৰ হলৰ সুৰ, অসমীয়া মানুহৰ এইটোৱে প্ৰব্লেম। নহয় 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 বাইদেউ, তাৰ উন্নতি হোৱাটো সিহঁতে বিচৰা নাই। হয় বুজা নাই নহয়, উদচি মোৰ বেলেগ এটা টেনচনহে হৈ আছে। কি টেনচন? মুৰ্গীটোৱে যে সদায় এটা এটা কণী পাইছে, কোনোবাই যদি চুৰ কৰি লৈ গৈছে। কেকেদা, মুৰ্গীটো এতিয়ালৈকে ইনচিয়'ৰ হোৱা নাই, কিন্তু এইটো যদি কেনেবাকে চুৰ হয় কিন্তু আমাৰ হেভি লছ। মই কৈছো নহয়, মই ভাবিবই পৰা নাই মানে। আৰু তাৰ যিটো মই বিহেভিয়াৰ পাই আছো, ইয়াৰ পেটৰ ভিতৰত লাখ লাখ কণী আছে, লাখ লাখ কণী আছে মই কৈছো। খালি এটা মালটো ফালি আমি কণীটো কেপচাৰ কৰিব লাগে। এপিনে আপুনি মুৰ্গী ফালিছে, এপিনে সহঁতে আহি পেলাই মোৰ মুখ ফালিছে। গম পালি, পলিছো সহঁতৰ গম পালি। দে লৈ যা, লৈ যা মুৰ্গীটো, লৈ যা। এনেকুৱা নক'ব যে সহঁতে মোক গালি পাৰিছে চা। তোৰ খানাটো ডাঙৰ নে তই ধনী হোৱাটো ডাঙৰ? মই ধনী হোৱা চা। তেতিয়াহ'লে তেতিয়াহ'লে কি কৰি আছ? এতিয়া ফালাৰ পিছত যিখিনি কণী পাম, তই খালি ইমিডিয়েট লুকুৱাই দে,
কিয় চা? আরে টেক্সত পড়ি যাবি, দুর্নীতি নিবাস শাখা ঘুরি ফুরা নাই জানো? বস্তুটো ক্যাপচার করে লুকুয়াই দে, লাগিলে পিছত আমি ফ্লাইট এখন বুক করে মালিয়া টাইপ লন্ডন গুছি যাম। মই খালি চাকরি এড়িয়ে দিম সাগে আজি আর। ফালি দিও দেও ফালি দিও চা। কৃষ্ণ, মই আজি প্রথমবার এনাস্থেসিয়া নিদিয়াকে হাত দিছো। আহ, অপারেশন থিয়েটারলে আহবাইলো। বলাছে বলাছে। এ তুমি কলে যোৱা? মই যাম। নাই, অপারেশন থিয়েটার গার্জেন যোৱা মানা আছে। অল দা বেস্ট। কৃষ্ণ, এটা কণীয়ে পাছে নে মুগিয়ে পাছে? কৃষ্ণক চিন্তি আলু 3 কিলো ধৰিলো, পিঁয়াজ 2 কিলো হ'ব, মিঠাতেল 1 লিটাৰ কমিব নেকি? নকমে, হ'ব লাগে মোৰ মতে। নিমখ 1 পেকেট এই বেচিব নালাগিব, 1 পেকেটে দিব। মছলা আপোনাৰ 1 পেকেট, ৰংগুড়া 1 পেকেট, 50 গ্ৰামমানৰ ধৰিলো, কেৰাহী এটা কাটো মোহনক দায়িত্ব দিয়া হৈছে। তামোলো লাগিব। ঐ ছাৰ, হয় নমা, কি কৰি আছ? ছাৰ, এই কেলকুলেশ্যন এটা কৰি আছো। কি হয়? আমি যে স্যার এই কেসটো ইনভেস্টিগেশন করে আছো, এই ইনভেস্টিগেশনের ক্যালকুলেশন সর চিনি পাও স্যার? মো আছো তো আই থাকবি অহব্যালি করিবলে তো জায়গা পোৱা নাই। কি হল স্যার? উলা নহয় স্যার, মো কথা শুনক, আপনি সর খাবলে মন নাই যদি ভালে ভালে উলা। ইনভেস্টিগেশনের কি ক্যালকুলেশন করে, মূর্খ পাইছে মো। ডেড বডিটো থবলৈ তোৰ দেখোন মৰ্গটোও বেয়া। কি মৰ্গ? মৰ্গ ওসা কি কইব কক, মুগিটো জ্বলাইছে নে পুতি থব ওসা? হেৰা দে, আসলতে বডিটো নিবলৈ 4খন কাণ লাগে, কিন্তু মুরগি যে 4খন থাল হলেও হব। তো এটা কাম করবি, আমার স্টাফের সবকে মাতি দিবি, খালি হরক মুকুতা আর কমলক খবর নিদিবি। হব, খানা মানে খাবই সা। বহুত কষ্ট আর ত্যাগ জড়িত হয়ে আছে ও। এতো মুগি চিনাকি হলে দাঁতত লাগিব আর। আত্মার সদগতির কারণে এক মিনিট মনোপ্রার্থনা করবা, চকুহাল মুদি দে। লাগিলে পিছত আমি মিলাই লোক। অ, এই মাংস আছে নেকি? আবার মাংস দুপিছ আনা গেছো, দশ যোৱা যোৱা। কি টেষ্টি হৈছে, তুই খাস না? বহুদিনৰ মূৰত লোকেল পেচেণ্ট খাইছো। খাবলৈ মন আছে কিন্তু মনত পৰি পৰি যায় চা। দুখ কৰি নাথাকিবি, ভালহে টেক্সৰ পৰা বাচিছ। আজি এটা কথা গম পাইছো, লোভেই পাপ, পাপে মাংস ভাত চা। দুখী রাম ফির সে দুখী হো গিয়া। রামনি মই গৈ থাকো। ৰবচোন, ৰব অকণমান। মই জানো তুমি মাত দিবা, আজি পুৰণা বছৰ গুচি গল, নতুন বছৰ সোমাল, কিন্তু পুৰণা অভ্যাস তোমাৰ নগল। এই ৰবচোন, নতুন বছৰটো আৰম্ভ হৈছেহে, সেৱা এভাগ ভালকে কৰি লওঁ। এ হ'ব হ'ব দিয়া, এইবিলাক লাজে লাগে। নতুন বছৰৰ শুভেচ্ছা থাকিল, ভালে যাওক। আপোনালেও নতুন বছৰৰ শুভেচ্ছা যাছিল। হয়, 2017 চনতে তোমাক দেখা। এ সেইটো এ মজা। ৰ ৰ ৰ
কিবা কবা হয় স্যার কোয়া হ্যাপি নিউ ইয়ার স্যার থ্যাংক ইউ এন্ড সেম টু ইউ থ্যাংক ইউ স্যার সহযোগ করিলে এই ইয়েলো ডায়মন্ড রিংস কে সাথ চিপকো টয়েস ফ্রি টেস্ট ভি বড়িয়া চিপকো টয়েস ভি অমুল দ্য টেস্ট অফ ইন্ডিয়া